নমস্কাৰ সকলোকে। 3 দিনমানৰ পৰা যে বতৰটো খুব বেছি প্ৰিয় হৈ পৰিছে সকলোৱে, নহয়নে? ইমান বেছি গৰমৰ দিনকেইটাৰ পাছত যে এই ঠাণ্ডা বতৰটো আহিছে, চাওকচোন আজি পিছবেলা ভাগলৈও বতৰটো গুমা কৰি তুলিছে। আকাশত ডাৱৰে ভৰ্তি, গছৰ পাতবিলাকেও বতাহ বলাত লাগিছে। পিছে এটা কথা বেয়া হৈছে, বৰষুণজাক আহিছে হয়, বতাহ বলি বৰষুণজাক বেলেগ এফালে উৰাই লৈ যায়। আমাৰ ফালে যে বৰষুণৰ নামত চিপচিপকৈ টোপাল কেইটামানহে পৰে। মাক বাহিৰলৈ ওলাই যোৱা দেখি সিও আইতাকৰ পিছে পিছে দৌৰিছে নহয়, খালী ভৰিৰে মোৰ কোচৰ পৰা জোৰ কৰি নামি গৈছে। মুঠতে কান্দি কাটি দৌৰিছে আইতাকৰ কোচত উঠিবলৈ। মা আকৌ গৈছে এৰালত থোৱা গৰুটো আনিবলৈ। হোৱা দেখিছেনে, আইতাকৰ কোচত উঠি গৰু আনিহে এৰিলে। অকণমান পিছবেলা ওলাই যাবলৈ বিচাৰে বাৰু সি, দেউতাও কামত ধৰিছে। আজি পিছে কেমেৰাৰ পিছফালে মাক দিছোঁ দেই, কিমাননো নিজে ধৰি ভিডিঅ' বনাব। মায়ে পিছে প্ৰতিটো ক্ষেত্ৰতে ভিডিঅ' বনাবলৈ মোক জোৰ দি থাকে। মইহে অকণমান দিগদাৰ পাওঁ, কাৰণ ল'ৰাৰ লগত লাগি থাকিব লাগে। ভিডিঅ' বনাবলৈ হ'লে অকণমান আজৰি সময় পাব লাগে। যিকণ সময় আজৰি পাওঁ তাতে বাৰু আপোনালোকৰ মাজত ভিডিঅ'বিলাক শ্বেয়াৰ কৰোঁ, হ'লেও সব সময়তে নোৱাৰোঁ। মায়ে প্ৰতিটো ক্ষেত্ৰতে এনেদৰে ভিডিঅ' বনাবি তেনেদৰে ভিডিঅ' বনাবি কৈ থাকে। মাৰ উৎসাহৰ বাবে ভিডিঅ'বিলাক বনাবলৈ সাহস পাওঁ, সেইকাৰণে আপোনালোকৰ মাজত ভিডিঅ'বোৰ শ্বেয়াৰ কৰিবলৈ ভাল লাগে। ঘৰৰ সকলোৱে যদি ছাপোৰ্ট কৰে আৰু তাতকৈ বেছি কি লাগিছে, নহয়নে এগৰাকী বোৱাৰীক? এয়া আলি ফুৰি উভতি আহি দেখিছোঁ ঘৰৰ পদূলিমুখত ভায়েকৰ বাবে দুইজনী বায়েক ৰৈ আছে। দুদিনমান বোলে ভায়েকক দেখা নাই, সেইকাৰণে দৌৰি আহিছে ভায়েকক দেখা পায়। দুয়োজনীক লগ পালে যে বেটাই কিমান বেছি ভাল পায়। মই আকৌ হাই কৈ দিবলৈ কৈছিলোঁ, এইজনী হৈছে সৰুজনী আৰু এই গোলপীয়া পিন্ধাজনী ডাঙৰজনী। ইহঁতৰ লগ পালে যে কিমান বেছি ভাল পায় বেটাই এৰি দিবলৈ মনেই নকৰে। সৰুজনীৰ লগত পিছে অকণমান কাজিয়া কৰে দেই, ডাঙৰজনীক মৰম কৰে। এইবোৰে আৰু বায়েক ভায়েকৰ মৰমবোৰ। আৰু দুজনী আছেই নহয়, আপাকৰ ছোৱালী দুজনী জিলমিল আৰু জোনাক, আপোনালোকে চাগে চিনি পায়ে। ঘৰ আহি পাই ইয়াক আপেল এটা কাটি দিলোঁ, আপেল খাবলৈ খুব ভাল পায়, সেইকাৰণে সন্ধিয়া সময়ত বেলেগ জলপান নিদি এইটোকে খোৱালোঁ, কাৰণ অকণমান পিছততো ভাত খাব হ'বই আৰু। আপোনালোকে চাহ খালেনে? আজিলৈ আহিছোঁ দেই, আকৌ এটা নতুন ভিডিঅ'ত লগ পাম। আপোনালোকে ভিডিঅ'বিলাকত মৰম দি যাব। আজিলৈ বাই।